Studio মই পাপৰি আৰু প্ৰথমতে এটা ব্ৰেকিং নিউজ গুৱাহাটীত এদিনতে একেলগে 15 জন লোক কোভিড-19 পজিটিভ হৰু হজাই কোৱাৰেণ্টাইনত থকা লোক কৰোনাত আক্ৰান্ত হৈছে মাংৰু সাহানীৰ সংস্পৰ্শলৈ আহিছিল আটাই কেইজন কৰোনাত আক্ৰান্ত সুনীল ৰয় প্ৰভাৱ আনন্দ বিশ্বনাথ সাহা লেখাৰু নিষাদ সঞ্জীৱ কুমাৰ সিপুজন নিষাদ সুমিত কুমাৰ অজয় কুমাৰ শংকৰ শাহ সুবোধ কুমাৰ মুকেশ সিং গণি কেৱত বিদ্যেশ্বৰী ঠাকুৰ প্ৰবীণ কুমাৰ ৰাও কৃষ্ণ গুপ্তা আটাইকেইজনকে ৰখা হৈছে MMCHত নিশাই MMCHত উপস্থিত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা 79 গৰাকীলৈ এতিয়া বৃদ্ধি পালে আমি আক্ৰান্তসকলৰ নাম ইতিমধ্যে জনাইছো আৰু কালি সন্ধিয়াৰ ভাগত এই খবৰ আহিছিল যে 15 জন কোভিড-19 পজিটিভ 15টাকৈ কেচ পোৱা গৈছে আৰু ইতিমধ্যে আটাইকেইগৰাকীৰ যে মাংৰু চাহানী সংস্পৰ্শলৈ আহিছিল সেয়া ইতিমধ্যে নিশ্চিত হৈ পৰিছে আৰু আনহাতে তাৰ পাছতে ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে কণ্টেইনমেণ্ট জ'ন নতুনকৈ ঘোষণা কৰা হৈছে শান্তিপুৰ কুমাৰপাৰা ফটাকিল পানবজাৰ ৰেলৱে কলনি কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে কুমাৰপাৰা পানবজাৰ ৰেলৱে কলনি কণ্টেইনমেণ্ট জ'ন শান্তিপুৰ আশ্ৰম গলি কণ্টেইনমেণ্ট জ'ন ৰাজ্যত কোভিড-19ৰ আক্ৰান্তৰ সংখ্যা ইতিমধ্যে 79 জনলৈ বৃদ্ধি পাইছে আমি পূৰ্বতে কৈছিলোঁ যে মাংৰু চাহানী কাৰ কাৰ সংস্পৰ্শলৈ আহিছিল আৰু সেই কথা যেতিয়াই মাংৰু চাহানীয়ে ক'ব তাৰ পাছতে নিশ্চিত হ'ব যে আৰু কিমান লোক কোভিড-19 পজিটিভ বা কোভিড-19ত আক্ৰান্ত হৈছে আৰু সেয়াই ঠিক তেনেধৰণে হ'ল বুলি ক'ব পাৰি কাৰণ মাংৰু চাহানী আহিছিল বহুতৰ সংস্পৰ্শলৈ মাংৰু চাহানী সংস্পৰ্শলৈ অহা লোকৰ এখন দীঘল তালিকা আছিল আৰু ঠিক তেনেধৰণে তেওঁলোকক কোৱাৰেণ্টাইন কৰা হৈছিল মাংৰু চাহানীয়ে নাম লোৱাৰ পাছতে কোৱাৰেণ্টাইনৰ পৰা ইতিমধ্যে আমি এই খবৰ আহি পৰিছে যে 15 জন আক্ৰান্ত হৈছে কোভিড-19 পজিটিভ কেছ পোৱা গৈছে 15টাকৈ MMCHত ৰখা হৈছে চিকিৎসাধীন অৱস্থাত আছে MMCHত আৰু নিশাৰ ভাগত মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা MMCত গৈ স্বাস্থ্যৰ বুজ লয় ইফালে কোৱাৰেণ্টাইনত থকা লোকসকল আক্ৰান্ত হৈছে এয়া আমি জনাই গৈছোঁ সমান্তৰালভাৱে তাৰ পাছতে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে আৰু ক'ত ক'ত কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে সেই সমগ্ৰ অঞ্চলটো ফাঁচী বজাৰ এলেকাৰ সমগ্ৰ অঞ্চলটো বুলিয়ে ক'ব পাৰি কুমাৰপাৰাই হওক বা শান্তিপুৰে হওক গতিকে কণ্টেইনমেণ্ট জ'ন ইতিমধ্যে ঘোষণা কৰা হৈছে গতিকে নিশ্চিতভাৱে ইয়াৰ পৰৱৰ্তী পৰ্যায়টো আৰু হয়তো বা অধিক সংক্ৰমণৰ আশংকা ব্যক্ত কৰিছে এতিয়া কাৰণ আমি জনাই গৈছোঁ যে মাংৰু চাহানী সংস্পৰ্শলৈ অহা লোকসকল কোৱাৰেণ্টাইনত ৰখা হৈছে তাৰ পাছৰ পৰাই এই পজিটিভ কেছ ওলাইছে চাহানীৰ গোচৰৰ লগত জড়িত 15 জন ব্যক্তি পজিটিভ বুলি চিনাক্ত হৈছে আমি তেওঁলোকক এতিয়া MMC হস্পিটেললৈকে লৈ আহিম আৰু কি ধৰণে তাৰপৰা যাতে আৰু ৰোগ বৃদ্ধি নহয় তেওঁলোকৰ ঘৰৰ ভিতৰতে আমি ৰাখি থৈ দিছিলোঁ গোটেইকেইজন একেটা গ্ৰুপৰে আছিলে গতিকে 32 জন আছিলে তেওঁলোকৰ লগত একেলগে তেওঁলোক বন্ধ হৈ আছিল পৰহিৰ পৰা আমি জানো 6 জনৰ হ'ব বুলি আমি গম পাই আছিলোঁ কিন্তু অলপ সংখ্যাটো বাঢ়িলে 6 জনৰ হ'ব বুলি আমাৰ ধাৰণাত আছিলে এজন হ'ল প্ৰভাত আনন্দ 25 বছৰ এজন হ'ল লাখাৰু নিচাব 40 বছৰ এজন হ'ল সঞ্জীৱ কুমাৰ 24 বছৰ এজন হ'ল সিপুজান নিচাদ 57 বছৰ এজন সুমিত কুমাৰ 22 বছৰ এজন অজয় কুমাৰ 32 বছৰ এজন শংকৰ সাহা 22 বছৰ এজন সুবোধ কুমাৰ 49 বছৰ এজন মুকেশ সিং 40 বছৰ গণি কেৱাত 60 বছৰ বিন্দেশ্বৰ ঠাকুৰ 30 বছৰ প্ৰবীণ কুমাৰ ৰাও 28 বছৰ কৃষ্ণ কুমাৰ গুপ্তা 32 বছৰ আৰু বিশ্বনাথ শাহ 34 ইয়াৰ্ছ তেওঁলোক গোটেইকেইজনে ট্ৰাকৰ গুৱাহাটীত যি আলু আহি আছিলে সেই আলু লৈ অহা গুদাম এটাৰ পৰা সংস্পৰ্শিত হৈছিল তাৰমানে ট্ৰাকৰ ড্ৰাইভাৰ যি আহি আছিলে তেওঁলোকৰ লগত সম্পৰ্কত আহিছিলে ট্ৰাকৰ ড্ৰাইভাৰৰ সংস্পৰ্শত আহিছিল গোটেইকেইজন আলুৰ গুদামত কাম কৰিছিল কাম কৰা শ্ৰমিক আৰু তেওঁলোকে আহি থাকোঁতে বা আলু লৈ অহাৰ সময়ত বুলি ইতিমধ্যে কোৱা হৈছে যে ট্ৰাকৰ ড্ৰাইভাৰৰ সংস্পৰ্শত আহিছিল পলেন ভট্টাচাৰ্য আছে আমাৰ সৈতে পলেন দিনে দিনে বৃদ্ধি পাবলৈ ধৰিছে আৰু কালি সন্ধিয়াৰ ভাগত এই খবৰ ওলাইছিল যে 15 জন পুনৰ আক্ৰান্ত হৈছে 15 জনৰ দেহত কোভিড-19 পজিটিভ পোৱা গৈছে আৰু তাৰ পাছতে নিশ্চিতভাৱে এই সংখ্যাৰ কাৰণ বলেন চাওক পাপৰে আপুনি উল্লেখ কৰিছে ইতিমধ্যে যে অসমত বিশেষকৈ আমি যদি চাওঁ 1 এপ্ৰিল তাৰিখত প্ৰথমগৰাকী কোভিড-19 আক্ৰান্ত ৰোগী ধৰা পৰিছিলে আৰু তাৰপিছত এই মুহূৰ্তলৈকে যদি চাওঁ যোৱাকালি সন্ধিয়াৰ যি তথ্য প্ৰকাশ পাইছে সেয়া হৈছে
এই সময়ছোৱাৰ ভিতৰত আটাইতকৈ দীঘলীয়া সংখ্যা যিটো আচলতে অসমত পোন্ধৰ গৰাকীকৈ কোভিড নাইণ্টিনৰ আক্ৰান্ত ৰোগীৰ সংখ্যা ধৰা পৰিছে আৰু এয়া ক'ব পাৰি যে ইয়াৰ পূৰ্বে আমি ছয় সাত গৰাকী বা তেনেকুৱা ধৰণৰ সংখ্যা পাইছোঁ কিন্তু এদিনত অৰ্থাৎ চৌব্বিছ ঘণ্টাত পোন্ধৰ গৰাকীৰ সংখ্যা আমি ইয়াৰ পূৰ্বে পোৱা নাছিলোঁ আৰু আৰু যোৱাকালিৰ কথা এটা কথা স্পষ্ট হৈছে যে এজনৰ পৰা আনজনৰ দেহলৈ যি সংক্ৰমিত হোৱাৰ যি তথ্য পোনপটীয়াভাৱে যোৱাকালিৰ তথ্যটোৰ পৰাই আচলতে স্পষ্টকৈ প্ৰকাশ পাইছে আৰু ইয়াৰ পিছতে দেখিব পোৱা গৈছে যে ইতিমধ্যে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা গুৱাহাটী মহানগৰীৰ ফাঁচীবজাৰ সম্পূৰ্ণৰূপে কণ্টেইনমেণ্ট কৰা হৈছে আৰু ঠিক একেদৰে চাৰিটা স্থানক ইতিমধ্যে কণ্টেইনমেণ্ট জ'নৰূপে ঘোষণা কৰা হৈছে আৰু সেই চাৰিটা জ'ন ইতিমধ্যেই আপুনি উল্লেখ কৰিছে যে ফাঁচীবজাৰকে ধৰি ইতিমধ্যে ফটাশিল আমবাৰী শান্তিপুৰ আশ্ৰম ৰোড পাণবজাৰ ৰেলৱে কলনী এই চাৰিটা এনেকুৱা ধৰণৰ চাৰিটা স্থান ইতিমধ্যে সম্পূৰ্ণৰূপে চিল কৰা হৈছে আৰু সেইসমূহত লোকৰ প্ৰৱেশৰ ক্ষেত্ৰত নিষেধাজ্ঞা থাকিব আৰু ইপিনে দেখিব পোৱা গৈছে চেম্বাৰ্ছ অফ কমাৰ্চে যোৱাকালি যিগৰাকী পোন্ধৰগৰাকীৰ দেহত কোভিড নাইণ্টিন ধৰা পৰাৰ পিছত ইতিমধ্যে চেম্বাৰ্ছ অফ কমাৰ্চে সিদ্ধান্ত গ্ৰহণ কৰিছে যে তিনিদিনৰ বাবে তেখেতসকলৰ ব্যৱসায় প্ৰতিষ্ঠানসমূহ আনুষ্ঠানিকভাৱে বন্ধ ৰখাৰ তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু যোৱাকালিৰ পৰা এটা তথ্যৰ পৰা এটা কথা স্পষ্ট হৈছে যে সেইকেইগৰাকীৰ দেহত ইতিমধ্যে ৩৯গৰাকীৰ যিগৰাকী চাহানীৰ উপাধিৰ যিগৰাকী লোকৰ দেহত কোভিড নাইণ্টিন ধৰা পৰিছিলে তেখেতৰ সংস্পৰ্শত থকা ৩৯গৰাকী লোকক স্বাস্থ্য পৰীক্ষা কৰা হৈছিলে আৰু তাৰে ইতিমধ্যে ১৫গৰাকীৰ দেহত সংক্ৰমিত হোৱা তথ্য পোহৰলৈ আহিছে কিন্তু মোৰ এটা প্ৰশ্ন হৈছে যে যি ১৫গৰাকীৰ তথ্য এই মুহূৰ্তত প্ৰকাশ পাইছে তেখেতসকলৰ আন কেইবাগৰাকীও শ্ৰমিক তথা গুদামত কাম কৰা ট্ৰাকৰ ড্ৰাইভাৰ তথা এগৰাকী নাপিত এনেকুৱা ধৰণৰ কিছু লোকৰ সংখ্যা পোহৰলৈ আহিছে আচলতে সেইগৰাকী নাপিতৰ প্ৰশ্ন কথাও প্ৰশ্ন আহিছে যে তেখেতৰ ওচৰলৈ কোন আহিছিল বা ট্ৰাক চালকৰ গৰাকীয়ে ইয়াৰ পূৰ্বে কোন ব্যক্তিৰ সৈতে কথা পাতিছিলে এই ধৰণৰ ইয়াৰ পিছত এখন দীঘলীয়া তালিকা থাকিব আৰু সেই কেইগৰাকী ব্যক্তিকো হয়তো আজিৰ তাৰিখত এই সময়ৰ পৰাই তেখেতসকলক কোৱাৰেণ্টাইন কৰা হ'ব তেখেতসকলকো পুনৰ স্বাস্থ্য পৰীক্ষা কৰা হ'ব তাৰপিছত হয়তো এই সংখ্যা কিমানলৈকে বৃদ্ধি পায় এই মুহূৰ্তত অনুমান কৰা কঠিন কিন্তু জানিব পাৰি যে আমি পূৰ্বতে উল্লেখ কৰিছিলোঁ যে ফাঁচীবজাৰৰ দৰে ব্যৱসায়িক প্ৰাণকেন্দ্ৰ সেই স্থানত আচলতে যিধৰণৰ জনসমাগম আমি দেখিবলৈ পাইছিলোঁ যে লকডাউনৰ সময়ছোৱাতো কোনো ধৰণৰ লোক ভীতিগ্ৰস্ত হোৱা নাছিলে শংকিত হোৱা নাছিলে দিনৰ পোহৰতেই তেখেতসকলৰ যথেষ্ট লোকৰ সমাগম হৈছিলে আৰু তেনে এটা স্থানত আচলতে কি ধৰণৰ এজনৰ পৰা আনজনৰ দেহলৈ কোভিড নাইণ্টিন বিয়পিছে সেয়া কিন্তু স্পষ্টকৈ প্ৰমাণ পাইছে যে যোৱাকালি এই ধৰণৰ ঘটনা যেতিয়া পোহৰলৈ আহিছে ইতিমধ্যে ক'ব পাৰি যে ৰাজ্যত এই মুহূৰ্তলৈকে যিহেতুকে ৭৯গৰাকীৰ দেহত কোভিড নাইণ্টিন ধৰা পৰিছে যে এই সংখ্যা ক্ৰমাগতভাৱে বৃদ্ধি পাইছে আৰু কিমানলৈ বৃদ্ধি পায় সেয়া এই মুহূৰ্তত অনুমান কৰা টান কিন্তু ক'ব পাৰি যে এই মুহূৰ্ততো যথেষ্ট সজাগ সচেতনতাৰ প্ৰয়োজন আছে আৰু যিহেতুকে চাৰিটাকৈ জ'নত ইতিমধ্যে কণ্টেইনমেণ্ট কৰা হৈছে সেই চাৰিটাকৈ জ'নৰ ক্ষেত্ৰতো নিষেধাজ্ঞা থাকিব আৰু সেইসমূহৰ ক্ষেত্ৰত জনসাধাৰণৰ সজাগতা তথা সাৱধানতাৰ ব্যৱস্থা কৰা হৈছে জানি ভাল হ'ব যে ইতিমধ্যে দেখিব পোৱা গৈছে যে যিকেইগৰাকী যোৱাকালি কোভিড নাইণ্টিন ধৰা পৰিছিলে তাৰে আটাইকেইগৰাকীক গুৱাহাটী মহেন্দ্ৰ মোহন চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰা হৈছে আৰু তেখেতসকলৰ চিকিৎসা চলি আছে আৰু সেই তাৰপিছতো দেখিব পোৱা যাব যে ইতিমধ্যে আমি ক'ব পাৰোঁ যে ৩৯গৰাকীক ইতিমধ্যে তেখেতসকলৰ কোভিড নাইণ্টিনত তেখেতসকলৰ চিকিৎসা চলি আছে আৰু বাকী ৩৭গৰাকীকৈ দেখিব পোৱা গৈছে ইতিমধ্যে তেখেতসকলক চিকিৎসাৰ পৰা তেখেতসকলক যাবলৈ দিয়া হৈছে অৰ্থাৎ আৰোগ্য লাভ কৰিছে আৰু মৃত্যুৰ সংখ্যা ২গৰাকী হৈছে আপোনাক ধন্যবাদ জনাইছোঁ আৰু আপুনি ইতিমধ্যে আমাক সবিশেষ জনাইছে আমি আপোনাৰ পৰা আজিৰ দিনটোৰ যিখিনি খবৰ সেয়া আমি লাভ কৰিছোঁ আমি ইতিমধ্যে জনাই গৈছোঁ যে আটাইকেইজনক এম এম চি এইচত ৰখা হৈছে কিন্তু এতিয়া আৰু যিহেতু বাৰে বাৰে কৈ থকা হৈছে যে কোভিড নাইণ্টিন বা কৰোনা ভাইৰাছৰ যিডাল শৃংখল বা যিডাল চেইন গতিকে সেই অনুপাতে এতিয়া তাত চালি জাৰি চোৱা হ'ব যে আনহাতে যিসকল ড্ৰাইভাৰ হওক যিহেতু জনোৱা গৈছে যে এখন ট্ৰাকৰ চালক লগতে নাপিত আছে অন্যান্য শ্ৰমিক আছে গতিকে তেওঁলোক কাৰ কাৰ সংস্পৰ্শলৈ আহিছিল তেওঁলোকৰ সংস্পৰ্শত কোন আহিছিল সেয়াও এখন দীঘলীয়া তালিকা হ'ব গতিকে সেই অনুপাতে তেওঁলোকক কোৱাৰেণ্টাইন কৰা হ'ব আৰু পৰৱৰ্তী সময়ত জনা যাব যে তেওঁলোক কোভিড নাইণ্টিন আক্ৰান্ত হয় নে নহয় কিন্তু এই মুহূৰ্তৰ যি ডাঙৰ খবৰ সেয়া হৈছে যে এতিয়া ৰাজ্যত বৃদ্ধি পাবলৈ ধৰিছে গুৱাহাটীতে এতিয়া কালিৰ দিনটোত সবাতোকৈ ডাঙৰ খবৰটো হৈছে যে কালিৰ দিনটোত ১৫জনকৈ কোভিড নাইণ্টিন পজিটিভ ৰোগী ইতিমধ্যে পোৱা গৈছে গতিকে অধিক সতৰ্কতাৰ প্ৰয়োজন হৈ পৰিছে অধিক সাৱধানতাৰ প্ৰয়োজন হৈছে ৰাইজ অধিক সজাগ হ'বৰ প্ৰয়োজন হৈ পৰিছে কাৰণ আংশিক শিথিলতা যিহেতু দিয়া হৈছে কিন্তু তাৰ সুযোগ আপোনালোকে গ্ৰহণ নকৰিব আৰু আপোনালোকে যিমান পাৰে সিমান ঘৰতে থকাৰ ব্যৱস্থা কৰক কাৰণ এতিয়া দেখিবলৈ পোৱা গৈছে গুৱাহাটীত দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে প্ৰায় প্ৰতিদিনে এটা এটাকৈ কোভিড নাইণ্টিন পজিটিভ কেছ পোৱা গৈছে আৰু কালি যিহেতু ১৫টাকৈ পজিটিভ কেছ ইতিমধ্যে পোৱা গৈছে